কাব্যনীলৰ কবিতা সেউজীয়া। এডাল সেউজীয়া পাইন, তুমি লহপহকৈ বাঢ়ি অহা এডাল পাইন। তোমাৰ কাষত আকাশ, তৰা, নদ নদী, ওপৰত বিশাল অন্তৰীক্ষ। ৰাতিপুৱাৰ সূৰ্যোদয়ত তুমি গাভৰু হোৱা, গোটেই নিশা আকাশৰ বুকুত আলিংগন কৰি পাহৰি যোৱা জন্ম জন্মান্তৰ। ৰাতিটোৰ ভিতৰত ক'ত যে হেৰাই তোমাৰ কাণৰ কেৰু, হাতৰ খাৰু, ভৰিৰ নুপুৰ। পৃথিৱীৰ সেউজীয়াৰ লগত তুমি সদায় সেউজীয়া হোৱা। তোমাৰ চকুৰ পতাত দীঘল ৰাতিৰ কৰাচ। আকাশে তোমাক শান্ত এখন নীলা চাদৰ হৈ গোটেই ৰাতি আলফুলে সাৱটি ৰাখে। তোমাৰ সৃষ্টি ৰহস্য আজিও সাঁথৰ। তুমি সেউজীয়া এডাল পাইন, সেউজীয়া তোমাৰ স্পৰ্শ মন। তোমাৰ শৃংগাৰত সাৰ পায় স্বৰ্গৰ মেনকা। তোমাৰ শীতলতাত অপ্সৰাই আৰম্ভ কৰে নৃত্য। তুমি লিখা নিয়ৰৰ চিয়াহীৰ সেউজীয়া প্ৰেমপত্ৰ। সাগৰৰ ঢৌত উটি যায় দূৰ দিগন্ত অন্তৰীপলৈ। তুমি পৃথিৱীৰ প্ৰেমিক সেউজীয়া পাইন। পৃথিৱীৰ উদাৰতাত নিপাল দি শুই মানুহক সেউজীয়া কৰাৰ হেঁপাহ। আজিও আমি নুবুজিলো তোমাৰ গোপনীয়তা। মানুহক বিশ্বাস নকৰিবা, যিয়ে মিছা মায়া মৃগ বিচাৰি সেউজীয়া হেৰুৱালে। তুমি এডাল সেউজীয়া পাইন হৈয়ে থাকিবা। আমাক সেউজীয়া কৰা। অৰে ৰাতি গছবোৰে পাতবোৰক সাৱটি সপোনৰ ফুল হৈ সৰি পৰিছিল। গোটেই ৰাতি মাটিৰ কস্তুৰী বন আত্মিকতাত দুবাহু মেলি কৰা শৃংগাৰ নৃত্যত শুভ্ৰ কুঁৱলীৰ অশ্ৰুভৰা আলিংগনত সেউজীয়া হৈছিল গছৰ চিকুণ শৰীৰ। এক নৈসৰ্গিক স্নেহভৰা স্নিগ্ধ আকুলতা, য'ত আৰম্ভ প্ৰাচীন পাত সভ্যতা, অথচ ভয় আৰু শংকা বিশ্বায়নৰ পৃথিৱী। একান্ত নিস্বাৰ্থ আশা, কাতৰ হেঁপাহৰ স্বপ্নত সিহঁত জীয়াই থাকিব বিচাৰে। মাটি আৰু মানুহৰ আজন্ম প্ৰেমিক, সহজ সমৰ্পিত সিহঁতৰ নিৰ্ভীক জীৱন, যাৰ শীতল ছাট আমি কামিজ সলাওঁ, যি আমাৰ বাবে জীৱন, জীৱিকা, আশ্ৰয়। কেনেকৈ পাহৰো, স্তুতি মাত্ৰ এটাই, তুমি আমাকো প্ৰেমিক কৰা, সেউজীয়া কৰা। গছ, গছৰ সেউজীয়াৰ মাজত লুকাই থাকে ৰ'দৰ চিঠি। গছবোৰক সোধে, আমি মানুহ হ'ব নোৱাৰিলোঁ। নিৰ্বাক চিত্ৰৰ দৰে পৃথিৱীক সাৱটি থাকিলোঁ যুগে যুগে। আমাৰ চকু নাই অন্ধ, আমাৰ হাত নাই কঙা, আমাৰ বুদ্ধি নাই অকৰা। আমিতো সেই আগৰ দৰে সেউজীয়া হৈয়েই আছোঁ। আমাৰ অপৰাধ। কেতিয়াবা ভাবোঁ, আমিও গছৰ দৰে সেউজীয়া হ'ব পৰা হ'লে। আমি ফুল হ'ব নোৱাৰিলোঁ, আমি ফল হ'ব নোৱাৰিলোঁ, আমি একোৱেই নহ'লোঁ, অথচ আমি গছৰ তলতেই আৰম্ভ কৰিছিলোঁ সভ্যতাৰ আদিপাঠ, পাৰ কৰিছিলোঁ ল'ৰালি। গছ আমাৰ জীৱন, জীৱিকা, শ্বাস প্ৰশ্বাস, স্বপ্নৰ ৰ'দালি। গছ নাথাকিলে জানো আমি জীয়াই থাকিব পাৰিম? আহা আমি বুকুত এজুপি সেউজীয়া গছ ৰুই সেউজীয়া কৰোঁ আমাৰ পৃথিৱী। কাব্যনীল।